মৃদুল। কমেডি কৰি ভাল পাওঁ মই, আচলতে প্ৰথমতে কমেডি এক্টৰ হৈ থিয়েটাৰলৈ আহিছিলোঁ হিমলক। মোৰ ইউটিউব চেনেললৈ তো আজি গৈ আছো মানে থিয়েটাৰ চাবলৈ বুলি, মানে আপোনালোকে গম পায় নিশ্চয় ৰাজধানী থিয়েটাৰ যে আছে এইবাৰ নতুনকৈ আত্মপ্ৰকাশ ঘটিছে, মানে য'ত আমাৰ মৃদুল দা আছে। তো ৰাজধানী থিয়েটাৰৰ আখৰা গৃহলৈ গৈ মই ভিডিঅ' বনাইছিলোঁ, আপোনালোকে নিশ্চয় চাইছে। আৰু সেই থিয়েটাৰৰ এতিয়া পেণ্ডেল চলি আছে, আৰু মানে আজি আমাৰ নলবাৰী ভৰহালা এইখিনি কুমৰি কাটা বুলি কয়, তাত মানে আজি সিহঁতৰ ছেকেণ্ড পেণ্ডেল আছে। মানে ফাৰ্ষ্টটোতো অপেনিং হৈ গ'ল, এতিয়া ছেকেণ্ডটো পেণ্ডেল আছে। আৰু লগতে ছেকেণ্ড পেণ্ডেলটোৰ আজি প্ৰথম দিন হয়, আৰু প্ৰথম দিনা সিহঁতে নাটক মঞ্চস্থ কৰিব মচিদিম তোমাৰ সেন্দুৰ, আৰু সেই নাটকখন চাবলৈ বুলি গৈ আছো। যিহেতু মানে ৰিহাৰ্চাল চাইছো, ৰিহাৰ্চালতো একো বুজি নাপায়, এনে ভিডিঅ' বনালো বা চালো। তো এতিয়া থিয়েটাৰ চাবলৈ যাই আছো, কেনেকুৱা লাগে মানে থিয়েটাৰখন চাই। মানে মই বিশ্বনাথ জীয়াই আছে এখনৰ ৰিহাৰ্চাল চাইছিলো, তথাপিও মচিদিম সেন্দুৰ তোমাৰখন বহুত ভাল হ'ব বুলি কৈছিল মানে হেৰি মোক মৃদুল দাই। তো আজি বলক তেনেহ'লে যাওঁ আমি একেলগে মচিদিম তোমাৰ সেন্দুৰ চাবলৈ বুলি। আৰু এইপিনে আহিবালো পুৰা একদম ৰাজধানী থিয়েটাৰৰ পেণ্ডেল, আৰু আজি নাটক হ'ল মচিদিম তোমাৰ সেন্দুৰ, এইখন হৈছে আজি নাটক। আৰু এইফালে ৰাজধানী থিয়েটাৰৰ পেণ্ডেলটো আছে, তো অকণমান পিছত আৰম্ভ হ'ব ৰ'ব, কিন্তু বৰ্তমান মানুহে সোমাব দিয়া নাই ভিতৰত। হয় পুৰা একদম থিয়েটাৰৰ ভিতৰৰ ফালে সোমাই আহিছোঁ, কিন্তু পিছফালে চোন গ্ৰীণ ৰুমটো নাই, গ্ৰীণ ৰুমটো ছাইডত আছে গাইছ। তো সেয়ে আৰু বাকী এইখন ষ্টেজ অকণমান পিছত নিবেদন কৰিব, বৰ্তমান হোৱা নাই মানে বেছি সোনকালে আহি গৈছোঁ আমি। বাকী এইফালে গ্ৰীণ ৰুমৰ ফালে মানে আহিয়ে পোৱা নাছিলোঁ গাঁৱত। সেয়াই আৰু অকণমান পিছত আৰম্ভ হৈ যাব আৰু প্ৰথম নিশা নিবেদন মচিদিম সেন্দুৰ তোমাৰ। আৰু এইফালে এইটো হৈছে গ্ৰীণ ৰুম, য'ত খালী হৈ আছে মানে কোনেও আহা নাই আৰ্টিষ্টখিনি, তো অলপমান দেৰিকৈ আহিব মানে আমি অলপ বেছি এডভান্স আহি গ'লোঁ। তো এইফালে ইয়াত মেকআপ কৰিব মানে, তো এইটো হৈছে গ্ৰীণ ৰুমটো। আৰু বৰ্তমানলৈ আকৌ এণ্ট্ৰি কৰিব দিয়া নাই বাবে ইয়াত চেয়াৰবোৰো খালী পৰি আছে। এইফালে নীল আছে আৰু আমাৰ নয়ন আছে, বাকী আৰু কোনো নাই মানে আমি তিনিটাই আছোঁ ইয়াত। একদম খালী পৰি আছে একদম গেলাৰীৰ পৰা একদম আগলৈকে। আৰু ইয়াতে মানে টিকেটৰ দামবিলাক 200, 250, 300 এনেকুৱা টাইপৰ। 300 নাই চাগে, হায়েষ্টটো 250 চাগে। আৰু লগতে গেলাৰীত হৈছে 70 টকা, আৰু ইয়াত এনাউন্সমেণ্ট কৰিছে সকলোৰে জনপ্ৰিয় গেলাৰীৰ দাম 70 টকা। কি ক'বা সকলোৰে মানে কি ফেভাৰেট মানে গেলাৰীয়ে চবে মানে তাৰ পৰা আটা টিকেটিং দিব পৰা তো মানে ফ্ৰীডম আৰু মানে সকলোতকৈ প্ৰথম আৰু সকলোতকৈ দামী হৈছে VIP, আৰু দ্বিতীয়টো হৈছে কালীন চাগে সংৰক্ষিত টিকট, মানে কালীনত বেছিভাগ সংৰক্ষিত টিকটে থাকে। আৰু তৃতীয়টো হৈছে বিশেষ শ্ৰেণী, আৰু চতুৰ্থটো হৈছে প্ৰথম শ্ৰেণী, আৰু সকলোতকৈ শেষত মানে সকলোৰে মৰমৰ সকলোৰে আদৰৰ গেলাৰী। তো টোটেল 5খন গেট আছে ইয়াত, মানে গেলাৰী এটি ধৰিলে টোটেল 5টা গেট আছে ইয়াত এণ্ট্ৰি কৰিব পৰা। আৰু লাহে লাহে নাটক আৰম্ভ হ'ব, আৰু মানুহ এণ্ট্ৰি কৰিব দিছে। আগফালে খুব বেছি কম মানুহ, মানে আজিকালি সেনেকৈ মানুহ থিয়েটাৰ চোৱাটো অলপমান দিগদাৰ আহিছে গৰমত, কিন্তু পিছফালে গেলাৰী ফুল, মানে গেলাৰী মেইন। এইকাৰণে কয় সকলোৰে জনপ্ৰিয় গেলাৰী চাগে। আৰু আজি যিহেতু ফাৰ্ষ্ট ডে, এইফালে মৃদুল দাহঁতে পুৰা একদম অপেনিং কৰি দিলে। তো আজিৰ পৰা আৰম্ভ হৈ যাব ইয়াত 3দিনীয়া কাৰ্যসূচীৰে ৰাজধানী থিয়েটাৰ, আৰু আজিৰ নাটক মচিদিম তোমাৰ সেন্দুৰ। কথা জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মঞ্চত উপবিষ্ট সতীশ দা, ৰমা দা, জাগমা দাদা বুলিয়ে মাতোঁ। তেখেতসকল একেধাৰে নাট্যকাৰ, লিখক, অভিনেতা। আজি প্ৰথমবাৰৰ কাৰণে হয়তো মই সতীশ দাহঁতৰ লগত থিয় হ'বলৈ পাইছোঁ, মই নিজেই অতি সুখী। আৰু সকলোকে মই আৰু এনেকৈ ৰাজধানী থিয়েটাৰৰ ৰাজধানী যিটো মানে নাটিকা আছে, সেই নাটিকাটো আৰম্ভ হৈ গ'ল। মানে আজি নাটিকা চলিব ন, আজি প্ৰথম ডে হয়। তো নাটিকাখন শেষ হোৱাৰ পিছত মানে মেইন নাটক চলিব। তো এতিয়া আমি নাটিকাখন অলপ চাওঁ আহোঁ। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে আৰু এনেকৈ নাটিকা শেষ হোৱাৰ পিছত এতিয়া আৰম্ভ হৈ গ'ল নাটক। তো এতিয়া আমি অকণমান নাটক এনজয় কৰোঁ। ছোৱালী দিয়া জানো এইকাৰণে আহিছোঁ, বিয়া কৰাবলৈ আহিছোঁ, খাবলৈ নহয়। पुलिस बाहिनी को तोड़ दरा जाते हो रहता है अरे की बात बोल रहा है बस बोल और नरा बुंडोर याद करे की बात हमारा बोलने जाए एटा देखि दुनिया दुनिया मैं तो हां तो इनका फुटावा ना लगे दुनिया का आखिर मेरा मन तो फुटाई दे ए कोया हां हां कोने मटिबो अरे सोले नीचे बोली की 10 रुपया पर ना बदले जदी ना है ना बात की ना एमनो बिषय কথা কই जदी सोले यार का नहीं बोलरो बस Lex. Kena bulan ini. Biar apa ni? Jangan biar. Kena batil aku tu. Orang macam mana jodoh kena batil? Soalnya ni saya hi, mau malah pihak bobisar eh. Tetapi apa biar bukan kata kudu halnya. Aduh, ni aku dunia kau Mridul dar obina ni. Dunia ekdom lagi eseh. Mana gotei tim tu jitu. Hakolor obina. Bohut besi hundar. Eseh, khub hundar. Ekon natak. Mosidim, tomar hendur. Mana মানে যদি ভালকৈ শুৱা যায় না নাটকখন আপোনাৰ চকুৰ পানী ওলাব কিন্তু মানে বহুত সুন্দৰ এখন নাটক মানে ৰাজধানী থিয়েটাৰৰ মসজিদিম তোমাৰ হিন্দু उसको कुमार हाथों देखते हो वैसे तो मैं नहीं बोले नहीं दिया मैं दिया हिंदू নাটক হে গোৱাৰ পিছত আহি গলো গ্ৰীণ ৰুমলৈ বুলি আৰু মানুহৰ মানে পুৰা একদম ভিৰ মানে মৃদুল দাৰ লগত ফটো উঠিব সকলোৱে তো মানে পুৰা একদম ভিৰ লাগি গৈছে মৃদুল দাৰ লগত ফটো উঠা মানুহৰ মানে আজি গ্ৰীণ ৰুমত মই লগ পাই গলো আমাৰ মৃদুল দাক তো দাদা মানে কেনেকুৱা লাগিছে খুব ভাল লাগিছে খুব ভাল লাগিছে আজি আমি প্ৰথম দিন ইয়াতে আমি মুছলিম তোমাৰ হিন্দু কৰিছো দেখিছে ৰাইজ কেনেকুৱা লাগিছে বহুত ভাল লগা হৈছে তিনিখন নাটক লৈ আহিছো এটা আছে ৰাজীৱৰ কম্বিনেশ্যন আছে আৰু এখন আছে তপস্যা যিটো ৰাইজৰ তিনিখন নাটক লৈ আমি আপোনালোকৰ মাজলৈ আহিছো আমাৰ বিশ্বাস আমাৰ তিনিখন মানুহ আদৰি ল'ব আৰু আমি যিমান চেষ্টা কৰিব বিশুদ্ধ নাটক দিবলৈ চেষ্টা কৰিম মানে এইটো আপোনালোকৰ ছেকেণ্ড বেণ্ডে লয় ন মানে ছেকেণ্ড মানে অপেনিঙৰ পিছত ট্রেনে কেনেকুৱা লাগি আছে ইবা নাটক লাগিছে খুব ভাল লাগিছে নাটকৰ আনন্দ একদম মজা লাগিছে সেটা মজা লাগিছে বহুত ধন্যবাদ আমি ৰাজখানা নাটকৰ নিজকানো নাটকৰ মই আপোনাৰ কাৰণে আছো বিশেষকৈ মই ক'বা গলো বহুত বহুত ধন্যবাদ মই আপোনাক বহুত ভাল পাওঁ আৰু আমাৰ কিন্তু মৃদুল দাই অকল ট্ৰেজেডি কিং বুলি নহয় আমাৰ আজিকালি মৃদুল দা কিন্তু ফানি কিং হৈ গৈছে বহুত বেছি ভাল লাগিছে মই কমেডি কৰি ভাল পাওঁ মই আচলতে প্ৰথমতে কমেডি এক্টৰ হৈ থিয়েটাৰলৈ আহিছিলোঁ হিমলত 93 তাৰপিছতে প্ৰশান্ত দাই স্বৰ্গীয় প্ৰশান্ত দাই ফোন দাই এটা কমেডি কৰিব লাগে তো হিৰো হৈ যায় আৰু তেতিয়া পৰা আজি 32 বছৰ তেনেকৈ কাম কৰি আছে ভাল লাগিল তুমি লগ পাই ভাল লাগিল আৰু পিছলৈ লগ পাম আপোনাক তো লগ পাই থাকো আৰু পিছলৈ লগ পাম আমন্ত্ৰণ জনাইছো ৰাজধানী পৰিয়ালৰ প্ৰতিজনে আপোনালোকৰ ওচৰত সেৱা জনাইছো আমাৰ মনৰ খবৰবিলাক থিয়েটাৰৰ খবৰবিলাক আপোনালোকে ৰাইজৰ মাজলৈ লৈ যাব আমাক এইখন সহায় কৰিব বহুত বহুত ধন্যবাদ তেহেলে বাইদেউ নাটকটো আমি চালো সকলে চাই বহুত ভাল লাগিল আৰু এইটো চাগে আপোনালোকৰ সেকেন্ড বেণ্ডেল হয় মানে অপেনিঙৰ পিছত এনে কেনেকুৱা লাগিছে আপোনালোকৰ কৰি নাটকখন ভাল লাগিছে বিৰাট ধুনীয়া নাটক এখন আৰু দৰ্শকে ভালদৰে সহাৰি দিছে আমি ফার্স্ট বেণ্ডেলৰ পাই বহুত ভাল দর্শক পাইছো আর ভাল কমেন্ট পাইছো ভাল লাগিছে কৰি এনে আপুনি আগতে আছিল না নাটকত নেই আছিল আজি 5 বছৰ আগত আছিল 4 বছৰ তাৰ সময় গ্যাপ ললো আকৌ এই বছৰ আহিছে তো যেতো ৰাজধানী ৰাষ্ট্ৰত মই বেড ইমোশনাল হৈ গৈছো সুগৰ পানী মানে ওলাই যোৱা নাই মই একদম একদম ভাল লাগিছে চাই কেনে নাটকখন তো এনে কৈ আহিলো ৰাজধানীটা তো চালো আৰু এটা শেষ হৈ গল সব মানে এনে কৈ বডি আছে সব খালি স্টেজ খালি তো মানে যদিও গোটেইবোৰৰ বাক্যলোৱা নহ'ল তথাপিও মৃদুলদাৰ বাক্য ল'লোঁ আৰু মেইন যি হিৰ'ইন নামটো নাজানো মানে পাহৰি গ'লোঁ তো সেই বাক্য ল'লোঁ বাকী কাজৰ বাহঁতৰ বাক্যবোৰো থাকি গ'ল বাৰু যি কি নহওক তো মানে আজি প্ৰথম দিনা অকণমান খেলি মেলি লাগিছে এইটো দ্বিতীয়টো পেণ্ডেল হয় পাছত আৰু লগ পাম আৰু লগ পালে আৰু বাক্যও পাৰিম কাৰণ যিহেতু ৰাজধানী থিয়েটাৰৰ লগত মই জড়িত মানে আখৰা অভিনয় দুটা একদম ভিডিঅ' কৰিছোঁ তেতিয়াৰ পৰা ৰাজধানীৰ লগত মই যিহেতু জড়িত মই আহি থাকিম বাৰু বাকী আমি এতিয়া ওলাই যাওঁ আৰু হলে পুরো একদম ওলাই যাব আর আপনার রিকুয়েস্টত মই মানে থিয়েটারের ভিডিওবোৰ দি আছো কিন্তু আপোনালোকে অকমান ভিডিওৰ ভিউজটো কম দি আছে অকমান শেয়ার কৰি দিবচোন নিজৰ ভাই বুলি ভাবি কিনে মানে আপোনালোকে যিহেতু ৰিকুয়েস্ট কৰি আছে সেইভাবে থিয়েটারের ভিডিওবোৰ দি আছো তো সকলোৱে মৰম দিব বুলি আশা ৰাখিলো তো বাই বাই দিয়ক মানে আৰু আহি আছে থিয়েটারের ভিডিও বহুত বেছি আহি আছে।